ধুবুরীত নির্বাচনী রণক্ষেত্রত ব্যস্ত রকিবুল হুসেন। ধুবুরী লোকসভা সমষ্টিত অব্যাহত আছে রকিবুল হুসেনের মারাথন নির্বাচনী প্রচার। সোমবারে হেলিকপ্টার যোগে ধুবুরী লোকসভা সমষ্টিত তিনজোড়া কার্যসূচীত অংশগ্রহণ করে রকিবুল হুসেনে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাকে তীব্র সমালোচনা রকিবুল হুসেনের। রকিবুল হুসেনের মতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উজনির ভূত নাইকিয়া হয়েছে। লগতে রকিবুলে কলে ধুবুরীত হিমন্ত বিশ্ব শর্মায় নির্বাচনী প্রচার চলালে রকিবুল হুসেনের 1,00,000 ভোট বাড়ি। যদি ইয়ালে আহে আর মোর 10,000-20,000 ভোট বাড়ি যাব। তো সর্দার হিমন্ত বিশ্ব যদি আহে আর 1,00,000 ভোট আপনার আমার বাড়ি যাব। উজনি অসমত ভোট নাইকিয়া হল, আহোমে বাদ দিলে, মৰাণমতকে বাদ দিলে, চুতীয়া সম্প্রদায় বাদ দিলে, জনজাতি নকৰা কারণে সেই ছয় জনগোষ্ঠীয়ে বাদ দিলে, এতিয়া মিয়াৰ ওচৰ চাপিছেহি। মিয়া এইবাৰ সেইখনি দিব, বাকচ খালি পাব, ক্ষমতাৰ পৰা যাব, তাৰপিছত তেওঁলোকে সিকিউরিটি লৈ তত্তা পাব। ইপিনে বদরুদ্দিন আজমলক পুনৰ বুঢ়া বাঘ আখ্যা রকিবুল হুসেনৰ। বুঢ়া বাঘে মোক খাব নোৱাৰে বুলি মন্তব্য কৰি বুঢ়া বাঘৰ দাঁত বেয়া হৈছে বুলি আজমলক কটাক্ষ রকিবুল হুসেনৰ। বদরদিন আজমল ডাঙরিয়া নিজেই কৈছে তেওঁ বুড়া বাঘ, মই ছাগলী, তেওঁ চুবাই চুবাই মোক খাব, কিন্তু তেওঁ এই দাঁতকেইটাই নহব, লণ্ডনত গৈ দাঁত লগাব। তাৰমানে কেতিয়া লণ্ডনত যাব, ইলেকশ্যন যাবই গৈ কেতিয়া দাঁত লগাব, তাৰমানে এই দাঁতেৰে যে নহব, তেওঁ যে হাৰিব সেই কথাটো হৈ গৈছে। বদরদিন আজমল ডাঙরিয়া আজিকালি ধুবুরীত নাই। নমিনেশ্যন দিয়াৰ পিছত যিমান আপোনালোকৰ সাংবাদিকক দেখক, কতো তেওঁ 11টা সমষ্টিত মইতো দিন রাত ঘূৰি ফুৰিছোঁ, কতোতো তেওঁ নাই। এইকাৰণে নাই যে মানুহক ঠগাইছিল, মানুহক মিছা কথা কৈছিল, আৰু হিমন্ত বিশ্ব শর্মাৰ লগত যিটো মিলন, সেই কথাটো ৰাইজৰ চকুত ধৰা পৰিছে, আৰু সেইকাৰণে ৰাইজে তেওঁক সম্পূৰ্ণৰূপে নাকচ কৰিব। আনহাতে রকিবুল হুসেন খৰব হৈ পৰিছে কংগ্ৰেছৰ দুই বিদ্রোহী বিধায়কৰ বিৰুদ্ধে। কমলাক্ষ দে পুৰকায়স্থ আৰু সিদ্দেক আহমেদৰ বিধায়ক পদ খাৰিজ কৰাৰ হুংকাৰ রকিবুল হুসেনৰ। দুমাহৰ ভিতৰতেই বিধায়কৰ পদ খাৰিজ কৰোৱাৰ হুংকাৰ। উচ্চ ন্যায়ালয়ৰ পৰা নিৰ্দেশনা উলিয়াই কমলাক্ষ দে পুৰকায়স্থ আৰু সিদ্দেক আহমদৰ বিধায়ক পদ খাৰিজ কৰিব চামগুৰিৰ বিধায়ক তথা ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী রকিবুল হুসেনে। হিমন্ত বিশ্ব শর্মার লগত একেলগে মঞ্চত যে বক্তৃতা দিছে, কংগ্রেসের হাতৰ শিৰত জিকি পেলাই যে গৈছে, দুই মাহৰ ভিতৰত কোর্টৰ পৰা অৰ্ডাৰ আনি তেওঁলোকৰ এমএলএছি আমি বাতিল কৰিম। কমলাক্ষ সিদ্দেকক চেলেঞ্জ রকিবুল হুসেনৰ। সাহস আছে যদি কংগ্ৰেছৰ পৰা পদত্যাগ কৰি ৰাইজৰ ওচৰলৈ আহক দুয়োজন। যদি এবাৰ সাহস আছে হাতৰ শিৰৰ পৰা জিকা এই দুজন বিধায়কে কংগ্ৰেছ দল পদত্যাগ কৰি ৰাইজৰ ওচৰলৈ আহক। করিমগঞ্জৰ পৰা গৌৰী স্তন্দী আৰু ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।